Happy birthday to you. Happy birthday to Katia, Katia, Katia. Hi everyone, কি খবর? আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু মই বৰ্তমান ভালে আছো। বহুত দিনৰ মূৰত ব্লগিং ষ্টাৰ্ট কৰিছো। আপোনালোকে সকলোকে মোক পাহৰিয়ে গৈছে, কিন্তু মই আছো বৰ্তমান, ঠিকে আছো বৰ্তমান। সো আজি ভাবিলো ব্লগিংটো ষ্টাৰ্ট কৰি দিওঁ, যিহেতুকে আজি ৰক্ষা বন্ধন আৰু আজি মোৰ বাৰ্থডেও হয়। সো পোনপ্ৰথমে মোক সকলোৱে উইছ কৰি দিয়ক হেপী বাৰ্থডে বুলি। সো ফ্ৰেণ্ডছ, এতিয়া মই ভাবিছো অকণমান মন্দিৰলৈ যাওঁ। আজি আজি এনেও পূৰ্ণিমাই হয়, পূৰ্ণিমা দুদিন লাগা বুলি কৈছে, গম নাপাওঁ এতিয়া পূৰ্ণিমা আছে নে নাই। গম নাপাওঁ এতিয়া পূৰ্ণিমা আছে নে নাই। চ' মই এতিয়া ভাবি আছো অকণমান মন্দিৰলৈ গৈ আহোঁ, তাৰপিছত আজি দিনটো কি কৰোঁ কি নাই সকলোবোৰ শ্বেয়াৰ কৰিম বুলি ভাবি আছো। চ' আপোনালোকে চাই থাকক মোৰ চেনেলটো, আৰু ভাল লাগিলে প্লিজ মোৰ চেনেলটোৰে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। আৰু ইমান দিনে মই কিয় ব্লগিং কৰা নাই, কি হৈছিল কি নাই, সকলোবোৰ মই ব্লগৰ থ্ৰুৰে ক'ম, আপোনালোকক জনাম। চ' এতিয়া কণ্টিনিউ কৰি থাকোঁ, এতিয়া এইবোৰ নকওঁ। আজি যিহেতু ভাল দিন হয়, চ' ভাল কথাই ক'ম, ভাল ভাল ভালে কিবা কিবি দেখুৱাম আপোনালোকক। চ' চাই থাকক, এতিয়া মই মন্দিৰলৈ যাব ওলাইছো, বলক তেনেহ'লে আপোনালোকক মোৰ লগতে, লেটছ গ' মোৰ ঘৰত কৰি ললো পূজা, এতিয়া মই মন্দিৰলৈ যাব ওলাইছো, সেয়া ৰেডি কৰিছো। চ' মই ওলাই যাওঁ, তাৰপিছত আহি লগ পাই আছো, কি কৰোঁ কি নাই সকলোবোৰ দেখুৱাই আছো আজি দিনটো, দেন চাই থাকক দেই। আৰু ফ্ৰেণ্ডছ মোক কেনেকুৱা লাগিছে ক'ব। এইটো মোৰ শাহুমাৰ হয় এযোৰ কাপোৰ, চাদৰ মেখেলা। চ' মই চাদৰ মেখেলা পিন্ধিছো আজি। চ' ফ্ৰেণ্ডছ মই ওলাই গৈছো, ৰ'দ দি আছে ফ্ৰেণ্ডছ, ইয়াত টিকা ফটা ৰ'দ ওলাইছে আজি। চ' ফ্ৰেণ্ডছ মোৰ পূজা হৈ গৈ আছে, চ' এতিয়া যাওঁ আৰু ঘৰলৈ। ঘৰলৈ আহি পালোঁ আৰু এতিয়া মই আলু আৰু মগু এনেকৈ ভিজাই থোৱা আছিলে মগু, সেইখিনি ভাজি কৰি ল'লোঁ আলুৰ লগত। তাৰপিছত মোৰ বিৰাতে ভোক লাগি আছিলে, চ' ভাবিলোঁ অকণমান পঁইতা ভাতে খাই দিওঁ। পঁইতা ভাত মই বনাই থৈছিলোঁ, চ' খাই ল'লোঁ। তাৰপিছত ফ্ৰেণ্ডছ মোৰ ভাত পানী খোৱা হ'ল, এতিয়া মই বনাবলৈ লৈছিলোঁ ৰসমলাই। ৰসমলাই বনাবলৈ প্ৰথমতে মই ঘৰতে গাখীৰ এনেকৈ ফটাই পনীৰৰ নিচিনা বনাই অকণমান সানি লৈছিলোঁ, ধুনীয়াকৈ সানিছিলোঁ আৰু মিহিকৈ। তাৰপিছত এনেকৈ গোল গোলকৈ বনাই চাটনি বনাইছিলোঁ চেনীৰ, তাত মই ডিপ কৰি দিলোঁ ৰসগোল্লাকেইটা। এতিয়া মই অকণমান বইল কৰি ল'ম ৰসগোল্লাকেইটা। তাৰপিছত ফ্ৰেণ্ডছ দেখিছেনে, এয়া বইল হৈ গ'ল, বহুত ডাঙৰ ডাঙৰ হৈ গ'ল ফ্ৰেণ্ডছ। অকণমান সৰু কৰিব লাগিছিলে ৰসগোল্লাকেইটা। এতিয়া মই এনেকৈ নমাই থৈ দিম, তাৰপিছত মই ইয়াত বনাম। তাৰপিছত ফ্ৰেণ্ডছ মই মালাইখিনি বনাম। এতিয়া মালাই বনাবলৈ প্ৰথমতে মই গাখীৰ এনেকৈ উতলাই লৈছিলোঁ, অকণমান বইল কৰি লৈছিলোঁ ভালকৈ। তাৰপিছত ইয়াত দি দিলোঁ মই ইলাচি, ইলাচি গোটা ইলাচি মই কুটি পেলাই দিছিলোঁ ফ্ৰেণ্ডছ, খুন্দি পেলাই। আপোনালোকে ইলাচি পাউডাৰ দিলেও দিব পাৰে, ইলাচি পাউডাৰ দিলে ভাল হয় আৰু বেছি। ত' সেনেকৈ দি দিলোঁ ফ্ৰেণ্ডছ। এতিয়া মই ইয়াত কেচৰ দিম ফ্ৰেণ্ডছ, কেচৰখিনি মই অকণমান তিয়াই দিছিলোঁ পানীত। ত' কেচৰখিনি দি দিম, তাৰপিছত ভালকৈ অকণমান বইল কৰি ল'ম, গাখীৰখিনি শুকাই যোৱালৈ বইল কৰিম। তাৰপিছত ইয়াত মই অকণমান পিষ্টা আৰু আলমণ্ড দি দিম। ত' এইখিনি ৰেকৰ্ড কৰা নহ'ল ফ্ৰেণ্ডছ, দি দিলোঁ মই পিষ্টা আৰু এই আলমণ্ডখিনি। তাৰপিছত এনেকৈ মালাইখিনি মানে ৰসগোল্লাখনত এনেকৈ ঢালি দিম। ঢালি দিয়াৰ পিছত এইখিনি ঠাণ্ডা হ'বলৈ দিম, ঠাণ্ডা হোৱাৰ পিছত খাই বিৰাতে ভাল লাগে ফ্ৰেণ্ডছ। সেয়া মোৰ ৰসমলাইখিনি হৈ গ'ল, কেনেকুৱা লাগিছে জনাব। ভাল बोलो कुछ बोलो। हर्षिता आई है मेरे घर, आज हर्षिता आई है अकेली अकेली। क्या होता है? इस बार इधर करना, तुम्हारा भी हैप्पी बर्थडे है ना। हमारा तो अभी हो गया, अभी फिर से आने वाला है ना आपका। नहीं अभी हो गया आपके पास, अभी तो हुआ नहीं, अभी फिर से आने वाला है आपका भी हैप्पी बर्थडे आने वाला है। চ' ফ্ৰেণ্ডছ এতিয়া গধূলি হৈ গ'ল আৰু মই এতিয়া বনাবলৈ লৈছিলোঁ মিক্স ভেজ, এখন চব্জি বনাম। এয়া সকলোবোৰ চব্জি একেলগে মিক্স কৰি কেনে কাটি থৈছোঁ, তাৰপিছত চৰাইবোৰ এড কৰিম। দেন এনেকৈ মিক্স ভেজৰ এখন চব্জি বনালোঁ। তাৰপিছত বনাইছিলোঁ মই পায়স, পায়সখিনি কেনেকৈ বনাইছোঁ অকণমান দেখুৱাই দিম। বনাবলৈ মই প্ৰথমে গাখীৰখিনি
এনেকে বইল কৰি লম গোটেইখিনি গাখি নিদিওঁ আধা দিছোঁ এতিয়া বৰ্তমান পিছত আৰু দি দিম তাৰপিছত ইয়াত মই ড্ৰাই ফ্ৰুটছ কেইটামান থৈছোঁ নাৰিকল দিছোঁ ইলাইচি দিছোঁ আৰু কেশৰ গাখীৰত এনেকে কেশৰ হেৰি কৰি থৈছোঁ লাষ্টত দিম এইখিনি মই এতিয়া চাউলখিনি দি দিম চাউলখিনি মই অকণ ভিজাই থৈছিলোঁ চ' ফ্ৰেণ্ডছ এয়া মোৰ পায়স ৰেডি হৈ গ'ল দেখি কেনেকুৱা লাগিছে ফ্ৰেণ্ডছ খাবলৈ মন গৈছেনে মোৰ দেখিয়ে খাবলৈ মন গৈ আছিলে সেইটো সময়ত এণ্ড খায়ো বিৰাটেই টেষ্টি হৈছিল ফ্ৰেণ্ডছ আপোনালোকে এনেকৈ বনাই চাব পাৰে আৰু এতিয়া মই বনালোঁ পুৰি এনেকুৱা পুৰি বনালোঁ তাৰপিছত মোৰ বাৰ্থডে বুলি কেনে বাছ এইখিনিয়ে মিক্স চব্জি বনালোঁ এখন আৰু কিবা কিবি দুখন চব্জি বনালোঁ এণ্ড মই সৰু সৰু পোৱালিকেইটা ঘৰৰ ওচৰৰ এনেকৈ খাবলৈ মাতিছিলোঁ আজি বাৰ্থডে বুলি যিহেতু চ' আৰু দুটামান পোৱালি আছিলে সিহঁতে লাজ কৰে বুলি কান্দি আছিলে দি পঠাই দিলো মার্কে বেটনা চাহিয়ে না।